তো আমি এতিয়া বেচিক ডিজাইন এণ্ড ভাৰ্চুৱেল ভেৰিফায়াৰ ট্ৰেডৰ ছেকেণ্ড মডিউলটো ডেট ইজ বেচিক্স অফ মডেল এনালাইচিছৰ বিষয়ে চাব লৈছোঁ অ'কে তো ষ্টাৰ্ট কৰোঁ চ' ফাৰ্ষ্ট এটা আমি কি হোৱাট ইজ মডেল এনালাইচিছ তো হোৱাট ইজ মডেল এনালাইচিছ পঢ়াৰ আগত আমি অকণমান বেচিক্সৰ বিষয়ে জানি লওঁ এক ছেকেণ্ড অ'কে তো মডেল এনালাইচিছ কি হ'ব প্ৰথমতে মডেল এনালাইচিছ তো কি হয় মডেল এনালাইচিছটো ইউজ কৰা হয় আমাক চাবৰ কাৰণে কি চাবৰ কাৰণে যে কেনেকৈ ছিষ্টেম এটা ভাইব্ৰেট কৰে বা যিকোনো এটা মেকানিকেল ষ্ট্ৰাকচাৰ বা ছিষ্টেম এটা কেনেকৈ ভাইব্ৰেট কৰে সেই বস্তুটো আমাৰ চাবৰ কাৰণে আমাৰ কি ইউজ কৰা হয় মডেল এনালাইচিছ ইউজ কৰা হয় অ'কে চ' প্ৰত্যেকটো ষ্ট্ৰাকচাৰ বা প্ৰত্যেকটো আমাৰ কি হয় মেকানিকেল ষ্ট্ৰাকচাৰে এটা বিশেষ নেচাৰেল ফ্ৰিকুৱেঞ্চি পোৱাৰ লগে লগে সি ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে হয় ন আৰু তাক সেইটো কি বুলি কোৱা হয় মোড বুলি কোৱা হয় সেই ষ্ট্ৰাকচাৰটোৰ মোড বুলি কোৱা হয় এনেকুৱা এটা ফ্ৰিকুৱেঞ্চি এনেকুৱা এটা নেচাৰেল ফ্ৰিকুৱেঞ্চি যিটোত কি হয় বস্তুটোৱে ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে ডেট ইজ ভাইব্ৰেশ্যন আৰম্ভ হয় য'ৰ পৰা সেই নেচাৰেল ফ্ৰিকুৱেঞ্চিটোক সেই ষ্ট্ৰাকচাৰটোৰ কাৰণে মোড বুলি কোৱা হয় আৰু যিহত আমি এই মোডখিনিৰ বিষয়ে পঢ়োঁ মানে কোনটো নেচাৰেল ফ্ৰিকুৱেঞ্চিত যিকোনো এটা মেকানিকেল ছিষ্টেম বা বস্তু এটা ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰিব য'ত আমি পঢ়োঁ তাকে কোৱা হয় মডেল এনালাইচিছ য'ত আমি পঢ়োঁ বা য'ত আমি ষ্টাডি কৰোঁ তাকে কোৱা হয় মডেল এনালাইচিছ অ'কে তো মডেল এনালাইচিছ কি হয় মডেল এনালাইচিছ হয় যিকোনো এটা বস্তুৰ যোনটো নেচাৰেল ফ্ৰিকুৱেঞ্চিত ভাইব্ৰেট কৰিব সেই ষ্টাডিটোকে মডেল এনালাইচিছ বুলি কয় আৰু বস্তু এটা যিকোনো ষ্ট্ৰাকচাৰ এটা যিকোনো যোনটো নেচাৰেল ফ্ৰিকুৱেঞ্চিৰ পৰা ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে তাক সেয়াৰ মোড বুলি কোৱা হয় হয়নে অ'কে আৰু মডেল এনালাইচিছত কি কৰে এটা স্মল স্কেল ৰেপ্লিকা কৰে তো যদি আমাৰ কুৱেশ্যনত আহে মডেল এনালাইচিছত কি হয় তেতিয়া স্মল স্কেল ৰেপ্লিকা এটা বনায় মানে স্মল স্কেলত তাক কেনেকৈ ভাইব্ৰেট কৰে সেইটো চাই স্মল স্কেলত বনাই কিন্তু মডেল এনালাইচিছ যদি থাকে তোমাৰ এইটো আনচাৰটো হ'ব স্মল স্কেল ৰেপ্লিকা অ'কে আৰু মডেল এনালাইচিছ কেলৈ ইউজ কৰা হয় এতিয়া ছাপ'জ কি আমাৰ এনেকৈ ব্ৰিজ এখনে থাকিলে এখন কেতিয়া ভাইব্ৰেট কৰিব সেইটো চাইছে বা তোমাৰ এনেকৈ যিকোনো এটা মেকানিকেল ছিষ্টেম এটা থাকিলে ছাপ'জ কি এটা তুমি লোড দি আছা হ'ল নহয় এই বস্তুটো কেনেকৈ ভাইব্ৰেট কৰিছে চাইছা এইটো কেলৈ আমাৰ দৰকাৰ হয় মডেল এনালাইচিছৰ এই ডিজাইনবোৰক ছেভ কৰিবলৈ আমাৰ ইউজ হয় মানে আমি চাব লাগিব যে কিমানটো নেচাৰেল ফ্ৰিকুৱেঞ্চিত সি ভাইব্ৰেট কৰিব ফৰ এক্সাম্পল এটা আছে হ'ল নহয় এতিয়া গাড়ী ইঞ্জিনটোৰ আমি এনেকৈ ডিজাইন কৰিব লাগিব যে আমি জানো গাড়ীখন কিমানটো ফ্ৰিকুৱেঞ্চি জেনেৰেট হ'ব গাড়ী ইঞ্জিনটো যেতিয়া চলিব কিমানটো ফ্ৰিকুৱেঞ্চি জেনেৰেট হ'ব আমি সেইটো জানো এতিয়া সেই ফ্ৰিকুৱেঞ্চিটোত যদি গাড়ী ইঞ্জিনটোৰ যোনটো মানে কেচিংটো হয় সেইটো যদি ভাগিয়ে যায় বা যদি ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে তেতিয়াহ'লেতো আমাৰ সেইখনটো বহুত প্ৰব্লেমেটিক হ'ব ন তো সেইকাৰণে এটা ছেফাৰ ডিজাইন পাবৰ কাৰণে আমাৰ কি হয় মডেল এনালাইচিছ কৰা হয় যাতে আমি কোনটো নেচাৰেল ফ্ৰিকুৱেঞ্চি দি ভাইব্ৰেট কৰিব সেইটো গম পাওঁ আৰু সেই হিচাপত আমি এটা ছেফ ডিজাইন ক্ৰিয়েট কৰিব পাৰোঁ অ'কে চ' আমি কুৱেশ্যনখিনি চাম এতিয়া হ'ল হোৱাট ইজ মডেল এনালাইচিছ এতিয়া কি হয় বুলি সুধিছে যদি তোমালোকৰ অপশ্যনত আছে যে স্মল স্কেল ৰেপ্লিকা সুধিছে এতিয়া যদি মডেল এনালাইচিছ কি হয় বুলি সোধে এতিয়া তোমালোকৰ অপশ্যনত যদি আছে কি আছে স্মল স্কেল ৰেপ্লিকা বুলি যদি আছে এনেকৈ স্মল স্কেল ৰেপ্লিকা তো স্মল স্কেল ৰেপ্লিকা বুলি যদি থাকে তেতিয়াহ'লে চিলেক্ট কৰিবা স্মল স্কেল ৰেপ্লিকা মডেল এনালাইচিছত কি হয় স্মল স্কেল ৰেপ্লিকা বা যদি তোমালোকৰ থাকে যে কি ৱেৰ উই ষ্টাডি নেচাৰেল ফ্ৰিকুৱেঞ্চিজ এট হুইচ এন অবজেক্ট অৰ এ ছিষ্টেম উইল ভাইব্ৰেট মানে যোনটো নেচাৰেল ফ্ৰিকুৱেঞ্চিত আমাৰ এটা ছিষ্টেম বা অবজেক্ট এটা ভাইব্ৰেট কৰিব সেইটো ষ্টাডি কৰাটোকো মডেল এনালাইচিছ বুলিয়ে কয় মডেল এনালাইচিছত কৰা হয় আৰু মডেল এনালাইচিছত স্মল স্কেল ৰেপ্লিকা বনাই লোৱা হয় অ'কে তো এইটো এতিয়া কাৰণে আমাৰ স্মল স্কেল ৰেপ্লিকা হ'ল তাৰপিছত আহিলে হোৱাই ডু উই নিড এ মডেল এনালাইচিছ আমাৰ কিহৰ কাৰণে লাগে ছেফাৰ ডিজাইন আমি পঢ়িছিলোঁ যে ছেফ ডিজাইন পাবৰ কাৰণে আমাৰ মডেল এনালাইচিছ লাগে তাৰপিছত আহিলে আমাৰ ল' ফ্ৰিকুৱেঞ্চি ভাইব্ৰেশ্যন এতিয়া ল' ফ্ৰিকুৱেঞ্চি ভাইব্ৰেশ্যন কি হয় বুলি সুধিছে এতিয়া সাধাৰণতে আমাৰ ভাইব্ৰেশ্যনৰ এম্প্লিটিউডক মানে কিমানত ভাইব্ৰেট কৰিলে আমি হাই ফ্ৰিকুৱেঞ্চি কওঁ মিডিয়াম ফ্ৰিকুৱেঞ্চি কওঁ ল' ফ্ৰিকুৱেঞ্চি কওঁ এনেকৈ তিনিটা ভাগত ভাগ কৰি লোৱা হৈছে এটা হৈছে ল' এটা হৈছে মিডিয়াম আৰু এটা হৈছে হাই হ'ল যদি আমাৰ যিমান ফ্ৰিকুৱেঞ্চিত ভাইব্ৰেট হৈছে সেইটো লেছ দেন 100 হাৰ্টছ হয় মানে লেছ দেন 100 হাৰ্টছ যদি আমাৰ যিমানটো ভাইব্ৰেশ্যন হৈ আছে সেই ভাইব্ৰেশ্যনটো যদি 100 হাৰ্টছতকৈ কম হয় তেতিয়াহ'লে তাক ল' ফ্ৰিকুৱেঞ্চি ভাইব্ৰেশ্যন বুলি কয় মিডিয়াম বুলি কেতিয়া কয়
মিডিয়াম বুলি কয় যেতিয়া 100 আৰু 1000 হাৰ্টছৰ ভিতৰত থাকে 100 আৰু 1000 হাৰ্টছৰ ভিতৰত থাকে তেতিয়া আমাক মিডিয়াম ফ্ৰিকুৱেন্সি অফ ভাইব্ৰেশ্যন বুলি কওঁ আৰু হাই ফ্ৰিকুৱেন্সি অফ ভাইব্ৰেশ্যন বুলি কেতিয়া কওঁ যেতিয়া হেতু 1000 হাৰ্টছতকৈ বেছি হৈ যায় more than 1000 হাৰ্টছ যদি আমাৰ ফ্ৰিকুৱেন্সিটো 1000 হাৰ্টছতকৈ বেছি হৈ যায় তেতিয়াহ'লে আমি তাক হাই ফ্ৰিকুৱেন্সি ভাইব্ৰেশ্যন বুলি কওঁ তাৰ আনসাৰটো কি হ'ব low frequency vibration is less than 1000 hertz hol how is frequency measured in hertz মানে frequency এটা আমাৰ hertzত কেনেদৰে measure কৰা হয় বুলি কৈছে হয়নে কি দিছে how is frequency measured units hertz তো আমাৰ কি হেৰিয়াৰ frequency আমাৰ unit কি থাকে frequency এটা আমাৰ frequency কেনেকৈ measure কৰে frequency আমাৰ hertzতে measure কৰে frequency unit কি হয় unit of frequency hertz হল না বা 1/second যদি থাকে 1/second হ'ব একে hz বা hertz বুলি কয় এটো HERTZ হল next তাৰপিছত আহিলে what is natural frequency analysis কি হয় আমাৰ natural frequency analysis কি হয় আমাক কৰিছে হল না তো natural frequency analysis কি হয় natural frequency analysis আমি জানো যে natural frequency কি হয় যেটো ফ্ৰিকুৱেন্সিত বস্তু এটা মানে natural frequency তো natural frequency থাকে এটা যেটো ফ্ৰিকুৱেন্সিত যেটো natural frequencyত বস্তু এটা ভাইব্ৰেট কৰে তাক আমি এটা বস্তুটোৰ কি বুলি কওঁ মোড বুলি কওঁ হয়নে মোড বুলি কওঁ এটা natural frequency analysis কি হয় বুলি উঠিছে natural frequency analysis হৈছে এটা ষ্টাডি য'ত আমি আইডেন্টিফাই কৰো ৰেজোনেন্স ফ্ৰিকুৱেন্সি কি হয় used to identify natural frequency used to identify natural frequency এটা আমাৰ sorry natural frequency নহয় resonance frequency RESONANCE तो क्या है natural frequency analysis क्या है natural frequency analysis it is used to identify resonance frequency আমাৰ বিচাৰিবলৈ natural frequency analysis কৰা হয় okay এটা হলে আমাৰ resonance frequency কি হয় আমি চাই লওঁ resonance frequency RESONANCE resonance frequency হল resonance frequency কি হয় এতিয়া আমাৰ কি হয় আমি জানো যে যিকোনো এটা সিস্টেম বা মেকানিক্যাল সিস্টেম এটা বা অবজেক্ট এটা বিশেষ ন্যাচারাল ফ্ৰিকুৱেন্সিত ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে আৰু সেই ন্যাচারাল ফ্ৰিকুৱেন্সিটোক সেই বস্তুটোৰ কি বুলি কোৱা হয় মোড বুলি কোৱা হয় হয়নে এই বস্তুটোৰ মোড বুলি কোৱা হয় বা সেই মেকানিক্যাল সিস্টেমটোৰ মোড বুলি কোৱা হয় মানে যেটো ফ্ৰিকুৱেন্সিত যেটো ন্যাচারাল ফ্ৰিকুৱেন্সিত ই ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে তাৰ তাক মোড বুলি কোৱা হয় আৰু এই মোডৰ বিষয়ে যত আমি পঢ়ো এটো হৈছে মডেল এনালাইসিস আৰু মডেল এনালাইসিসত আমি স্মল স্কেল ৰেপ্লিকা এটা বনাই লওঁ এটা আহিলে আমাৰ ন্যাচারাল ফ্ৰিকুৱেন্সি এনালাইসিসত কি কৰো ন্যাচারাল ফ্ৰিকুৱেন্সি এনালাইসিসত আমি আইডেন্টিফাই কৰো ন্যাচারাল ফ্ৰিকুৱেন্সিটো আইডেন্টিফাই কৰো যিকোনো এটা সিস্টেমৰ কাৰণে এটা ন্যাচারাল ফ্ৰিকুৱেন্সি কি হৈছে ন্যাচারাল ফ্ৰিকুৱেন্সি হৈছে এনেকুৱা এটা ফ্ৰিকুৱেন্সি য'ত বস্তুটো আটাইতকৈ বেছিকে ভাইব্ৰেট কৰিবলৈ ধৰিব মানে এম্প্লিটিউড অফ ভাইব্ৰেশন কি হ'ব এম্প্লিটিউড অফ vibration will be highest বা maximum হ'ব এটা কি ৰেজোনেন্স ফ্ৰিকুৱেন্সি কি হৈছে ৰেজোনেন্স ফ্ৰিকুৱেন্সি হৈছে এনেকুৱা এটা ফ্ৰিকুৱেন্সি এনেকুৱা এটা ন্যাচারাল ফ্ৰিকুৱেন্সি ৰেজোনেন্স ফ্ৰিকুৱেন্সি হৈছে এনেকুৱা এটা ন্যাচারাল ফ্ৰিকুৱেন্সি য'ত ভাইব্ৰেশনটো বস্তু এটাৰ আটাইতকৈ বেছি হ'ব মানে maximum বা highest
এম্প্লিটিউড পাবা ভাইব্ৰেশ্যনৰ কিহৰ ভাইব্ৰেশ্যনৰ হাইয়েষ্ট বা ম্যাক্সিমাম এম্প্লিটিউড পাবা ৰেজোনেন্স ফ্ৰিকুৱেন্সিত ওকে এটা প্ৰথমতে আহিলে আমাৰ কি হোৱাট ইজ নেচাৰেল ফ্ৰিকুৱেন্সি এনালাইসিস নেচাৰেল ফ্ৰিকুৱেন্সি এনালাইসিস কি হয় নেচাৰেল ফ্ৰিকুৱেন্সি এনালাইসিসত আমি ৰেজোনেন্স ফ্ৰিকুৱেন্সি বিচাৰো আৰু ৰেজোনেন্স ফ্ৰিকুৱেন্সি কি হয় এনেকুৱা এটা ফ্ৰিকুৱেন্সি য'ত বস্তুটো আটাইতকৈ বেছিকৈ ভাইব্ৰেট কৰিব মানে হাইয়েষ্ট এম্প্লিটিউড অফ ভাইব্ৰেশ্যন থাকিব নেক্সট তাৰপিছত কি আহিলে আমাৰ কি নেক্সট কি হৈছে দ্য নেচাৰেল ফ্ৰিকুৱেন্সি অফ এ চিষ্টেম ইজ দ্য কিবা নেচাৰেল ফ্ৰিকুৱেন্সি হৈছে কি নেচাৰেল ফ্ৰিকুৱেন্সি হৈছে য'ত আমাৰ ফ্ৰী ভাইব্ৰেশ্যন হয় তো আমাৰ নেচাৰেল ফ্ৰিকুৱেন্সি কি হয় নেচাৰেল ফ্ৰিকুৱেন্সি য'ত আমাৰ ফ্ৰী ভাইব্ৰেশ্যন হয় ওকে the types of free vibration এটা আহিলে আমাৰ কি types of free vibration the types of free vibration আমাৰ তিন ধৰণৰ থাকে এটা থাকে আমাৰ longitudinal এটা থাকে lateral আৰু এটা থাকে torsional হল longitudinal lateral আৰু torsional তিন ধৰণৰ free vibration থাকে হল প্ৰথমতে আহিলে আমাৰ কি নেচাৰেল ফ্ৰিকুৱেন্সি কি হয় নেচাৰেল ফ্ৰিকুৱেন্সিত কি হয় যিটো ফ্ৰিকুৱেন্সিত ফ্ৰী ভাইব্ৰেশ্যন হয় এটো হৈছে নেচাৰেল ফ্ৰিকুৱেন্সি আৰু ফ্ৰী ভাইব্ৰেশ্যন কেনেকুৱা ধৰণৰ থাকে ফ্ৰী ভাইব্ৰেশ্যন তিন ধৰণৰ থাকে এটা হৈছে আমাৰ লংগিটিউডিনেল লেটাৰেল আৰু টৰ্চনেল এটা এনে চাই লওঁ আৰু লংগিটিউডিনেলটো কি হয় নাহে বাৰু এটো লংগিটিউডিনেল সাপোজ কি লংগিটিউডিনেলটো এটা আমি চাম আৰু এটা আমাৰ বডি এটা আছে সাপোজ কি এটো বডি এই বডিটোৰ ওয়েভটো মানে যোনটো ফ্ৰিকুৱেন্সিটো গৈছে এনেকে ফ্ৰিকুৱেন্সিটো প্ৰপাগেট কৰিছে হল না আৰু বডিটো হে ফ্ৰিকুৱেন্সিটোৰ ডাইৰেকচনতে ভাইব্ৰেট কৰিছে এফালে আগফালে পিছফালে ভাইব্ৰেট কৰি আছে তেতিয়া হলে এই ইয়াৰ দিঘলে মানে ওয়েভটো গৈছে আৰু এই ওয়েভটোৰ লংগিটিউডিনেলি মানে প্যাৰেলালি এই বস্তুটো ভাইব্ৰেট কৰিছে তেতিয়া হলে তাক লংগিটিউডিনেল বুলি কয় longitudinal বুলি কয় যেতিয়া আমাৰ ওয়েভটোৰ প্যাৰেলালি যেতিয়া যায় এটা সাপোজ কি ওয়েভটো আমাৰ এনেকে গৈছে খালি ই ভাইব্ৰেট কৰিছে ওপৰলে তললে মানে আগলি পিছলে নাই কৰা ওপৰলে তললে কৰিছে তেতিয়া হলে কি হ'ব এটো আছে পাৰপেন্ডিকুলাৰ টু wave propagation যোনটো ডাইৰেকচনত ওয়েভটো গৈছে তাৰ পাৰপেন্ডিকুলাৰ মানে 90 ডিগ্ৰী দি ভাইব্ৰেট কৰি আছে তেনে হলে তাক তেনেকুৱা আমাৰ ভাইব্ৰেচনক আমাৰ লেটাৰেল ভাইব্ৰেচন বুলি কয় এটো আৰু টৰ্চনেল ভাইব্ৰেচন সাপোজ কি এনেকুৱা শাফ্ট এডাল আছে এডাল কি হৈছে এনেকে টুইস্টিং হৈছে এবাৰ ইফালে পাক খাইছে এবাৰ ইফালে পাক খাইছে তেতিয়া হলে তাক কি কয় তাক কয় টৰ্চনেল ভাইব্ৰেচন এটা আমাৰ কি লংগিটিউডিনেলটো গম পালো লংগিটিউডিনেলটো কি হয় প্যাৰেলাল টু দ্য ডাইৰেকচন অফ ওয়েভ প্ৰপাগেশ্যন মানে যোনটো ডাইৰেকচনত ওয়েভটো প্ৰপাগেট কৰিছে বা গৈছে সেইটো ডাইৰেকচনতে যদি ভাইব্ৰেচন হয় লংগিটিউডিনেল ভাইব্ৰেচন আৰু ওয়েভটো যোনটো ডাইৰেকচনত প্ৰপাগেট কৰিছে মানে যোনটো ডাইৰেকচন গৈছে তাৰ যদি পাৰপেন্ডিকুলাৰ মানে 90 ডিগ্ৰীত যদি ভাইব্ৰেট কৰে ওপৰলে তললে তেতিয়া হলে তাক লেটাৰেল ভাইব্ৰেচন বুলি কয় আৰু টৰ্চনেল য'ত টুইস্টিং হয় ওকে তো নেক্সট আহিলে আমাৰ কি কি দিছে when a body is subjected to transverse vibration the stress in the body will be এটা বস্তুটাক সাপোজ কি ট্ৰান্সভাৰ্স ভাইব্ৰেচন হৈছে এটা বস্তুটাত কৈছে আমাৰ যে কি ট্ৰান্সভাৰ্স ভাইব্ৰেচন হৈছে when a body is subjected to transverse vibration the stress induced will be আমি কৈছো যে ট্ৰান্সভাৰ্স ভাইব্ৰেচনত কি কয় মানে লেটাৰেল ভাইব্ৰেচন বা ট্ৰান্সভাৰ্স ভাইব্ৰেচন একেটা দি আমি তিন ধৰণৰ ফ্ৰী ভাইব্ৰেচন পঢ়িছিলো নহয় লংগিটিউডিনেল ভাইব্ৰেচন লেটাৰেল ভাইব্ৰেচন আৰু টৰ্চনেল ভাইব্ৰেচন এই লেটাৰেল ভাইব্ৰেচনটো আমাৰ ট্ৰান্সভাৰ্স ভাইব্ৰেচন হয় এটা সাপোজ কি এনেকে বস্তু শাফ্ট এডাল আছে মানে বা এনেকে বিম এডাল আছে তাতে আমাৰ এনেকে ওয়েভটো গৈছে মানে এটো হৈছে ওয়েভটো এনেকে গৈছে খালি ই ভাইব্ৰেচন ওপৰলে তললে হৈছে হয়নে এনেকে ওপৰলে এবাৰ এনেকে তললে এবাৰ মানে ভাইব্ৰেচন কেনেকে হৈছে ওপৰলে তললে হৈছে
তেতিয়াহে আমি লেটাৰেল বা ট্ৰান্সভাৰ্চ বুলি ক'ম কেতিয়া ক'ম যেতিয়া আমাৰ ৱেভটো যোনফালে প্ৰপাগেট হৈছে তাৰ 90 ডিগ্ৰী বা পাৰপেণ্ডিকুলাৰলি আমাৰ ভাইব্ৰেট হৈছে তেতিয়াহ'লে আমি তাক ট্ৰান্সভাৰ্চ ভাইব্ৰেশ্যন বুলি ক'ম আৰু ট্ৰান্সভাৰ্চ ভাইব্ৰেশ্যন হ'লে কি হ'ব এতিয়া বস্তুটো এনেকৈ আছে গৈছে হেৰিটো এনেকৈ আৰু ই ওপৰলে তললৈ ভাইব্ৰেট কৰিছে তেতিয়া কি হ'ব এনেকৈ বেণ্ডিং হ'ব নাই ইয়াৰ সি হয় এফালে বেকা হ'ব এবাৰ নেক্সট বাৰত সি অপজিট ছাইডে বেকা হ'ব তো আমাৰ এইটো হ'লে কি হ'ব বেণ্ডিং হ'ব তো কেনেকুৱা ধৰণৰ ষ্ট্ৰেছ ইনডিউচ হ'ব বেণ্ডিং ষ্ট্ৰেছ হ'ব তাতে তো বুজি পালোঁ কেনেকুৱা ধৰণৰ ষ্ট্ৰেছ হ'ব বেণ্ডিং ষ্ট্ৰেছ ইনডিউচড হ'ব যেতিয়া আমাৰ ট্ৰান্সভাৰ্চ ভাইব্ৰেশ্যন হয় ট্ৰান্সভাৰ্চ ভাইব্ৰেশ্যন হ'লে বডিটোত বেণ্ডিং ষ্ট্ৰেছ জেনেৰেট হ'ব হয়নে ইনডিউচ হ'ব তাৰপিছত কি আছে ইন ষ্টেডি ষ্টেট forced vibration the amplitude of vibration at resonance frequency is damping coefficient বুলি দিছে এতিয়া কি steady state forced vibration ৰ হৈছে the amplitude of vibration at resonance frequency is এতিয়া আমি resonance frequency যেটা resonance frequency মানে কি যিটো frequency ভাইব্ৰেশনটো কি হ'ব ভাইব্ৰেশনটো আটাইতকৈ বেছি হ'ব এটা ডেম্পিং মানে কি হয় ডেম্পিংটো মানে বাধা দিয়া হয়নে বাধা দিয়া এতিয়া আমাৰ কি হ'ব এনেকৈ যে ডেম্প বনাই যায় ডেম্পবোৰ বনাই ডেম্পবোৰে কি কৰে এফালে পানী থাকে হয়নে ডেমটোৱে কি কৰে ইয়াৰ পৰা পানীখিনি আহিবলৈ বাধা দিয়ে হয়নে ডেমবোৰে আমাৰ কি হ'ব পানীখিনি আহিবলৈ বাধা দিয়ে যোনবোৰ ডেম বনাই নদীৰ পৰা ডেম যে বনাই পানী ভৰাই পেলাই বাধা দিয়ে ঠিক তেনেদৰে ভাইব্ৰেশ্যন ডেম্পিং মানে কি হৈছে ভাইব্ৰেশ্যন ডেম্পিং মানে ভাইব্ৰেশ্যনটো বাধা দিয়া ভাইব্ৰেশ্যন ডেম্পিং মানে হৈছে আমাৰ ভাইব্ৰেশ্যনটো বাধা দিয়া হ'ল নহয় এতিয়া আমাৰ ভাইব্ৰেশ্যন ডেম্পিং মানে হৈছে আমাৰ ভাইব্ৰেশ্যনটো বাধা দিয়া এতিয়া ইয়াত কৈছে যে কি ৰেজনেন্স ফ্ৰিকুৱেঞ্চি কথা কৈছে নে ৰেজনেন্স ফ্ৰিকুৱেঞ্চি মানে কি ৰেজনেন্স ফ্ৰিকুৱেঞ্চি মানে এনেকুৱা এটা ফ্ৰিকুৱেঞ্চি য'ত আমাৰ ভাইব্ৰেশ্যনটো আটাইতকৈ বেছি হ'ব আৰু ডেম্পিং মানে হৈছে আমাৰ ভাইব্ৰেশ্যনটো বাধা দিয়া হয়নে এতিয়া ইয়াত কৈছে যে কি ইন ষ্টেডি ষ্টেট ফ'ৰ্চ ভাইব্ৰেশ্যন দ্য এম্প্লিটিউড অফ ভাইব্ৰেশ্যন এট ৰেজনেন্স ফ্ৰিকুৱেঞ্চিজ এম্প্লিটিউড অফ ভাইব্ৰেশ্যন ৰেজনেন্স ফ্ৰিকুৱেঞ্চিত এম্প্লিটিউড অফ ভাইব্ৰেশ্যন কি হ'ব আটাইতকৈ বেছি হ'ব হয়নে এতিয়া আমি জানো যে কি আমাৰ কি হ'ব এম্প্লিটিউডটো ইনভাৰ্চলি প্ৰপৰ্চনেল হ'ব আমাৰ ডেম্পিং কোফিচিয়েণ্টৰ কেলে ডেম্পিং যদি বঢ়াওঁ মানে বাধা যদি বেছিকৈ দিওঁ তেতিয়াহ'লে কি হ'ব ভাইব্ৰেশ্যনৰ এম্প্লিটিউডটো কমিব মানে যিমানটো ভাইব্ৰেট হয় সি কমকৈ ভাইব্ৰেট হ'ব হয়নে তো আমাৰ কি হ'ব ইনভাৰ্চলি প্ৰপৰ্চনেল মানে ডেম্পিং কোফিচিয়েণ্ট বাঢ়িলে এম্প্লিটিউড কমিব এম্প্লিটিউড যদি বাঢ়িছে মানে ডেম্পিং কোফিচিয়েণ্টটো কমিছে এইটো কি হ'ব ইনভাৰ্চলি প্ৰপৰ্চনেল এইটো কি হ'ব ইনভাৰ্চলি প্ৰপৰ্চনেল যদি ডাইৰেক্টলি প্ৰপৰ্চনেল হোৱা হ'লে কি হ'লে ডাইৰেক্টলি প্ৰপৰ্চনেল হোৱা হ'লে এম্প্লিটিউড বাঢ়িলে ডেম্পিং কোফিচিয়েণ্টটো বাঢ়িলে হ'লে খালি আমি জানো যে ডেম্পিং কোফিচিয়েণ্ট বাঢ়িলে মানে কি হয় এম্প্লিটিউডটো কমে হয়নে বেছিকৈ বাধা দিলে আমাৰ কম ভাইব্ৰেশ্যন হ'ব তো সেইকাৰণে ইনভাৰ্চলি প্ৰপৰ্চনেল হ'ব তাৰপিছত দিছে ইন ভাইব্ৰেশ্যন আইচলেশ্যন চিষ্টেম ইফ ওমেগা বাই ওমেগা এন ইজ কি দিছে ইফ ইন ভাইব্ৰেশ্যন আইচলেশ্যন চিষ্টেম ইফ ওমেগা বাই ওমেগা এন ইজ লেছ দেন 2 দিছে then the value of then for all the value of damping factor the transmissibility will be এতিয়া কি হয় আমাৰ ট্ৰান্সমিছিবিলিটিটো যিটো হয় ট্ৰান্সমিছিবিলিটি সাধাৰণতে আমাৰ কি হয় ট্ৰান্সমিছিবিলিটিটো গ্ৰেটাৰ দেন 1 থাকে ট্ৰান্সমিছিবিলিটি যোনটো থাকে আমাৰ কি হ'ব সেইটো গ্ৰেটাৰ দেন ইউনিটিয়ে থাকে usually be greater than unity থাকে কি হ'ব তো আমাৰ ট্ৰান্সমিছিবিলিটিখিনি সাধাৰণতে আমাৰ গ্ৰেটাৰ দেন ইউনিটিয়ে থাকে অকল আমাৰ ট্ৰান্সমিছিবিলিটিটো লেছ দেন ইউনিটি হয় কেতিয়া
যদি ওমেগা বাই এক সেকেন্ড যদি ওমেগা বাই ওমেগা এনটো আমাৰ লেছ দেন ডেট অফ ৰুট 2 হয় তেতিয়া অকল ট্ৰান্সমিছিবিলিটি লেছ দেন 1 হয় কি ক'লো ট্ৰান্সমিছিবিলিটি সাধাৰণতে ইউনিটিতকৈ বেছি হয় মানে গ্ৰেটাৰ দেন ইউনিটিয়ে থাকে মানে একতকৈ বেছি হয় ইউনিটি মানে 1 ট্ৰান্সমিছিবিলিটিটো সাধাৰণতে গ্ৰেটাৰ দেন ইউনিটিয়ে থাকে মানে একতকৈ বেছিয়ে থাকে খালি যদি ওমেগা বাই ওমেগা এনটো লেছ দেন ৰুট 2 হয় তেতিয়াহে অকল ট্ৰান্সমিছিবিলিটি লেছ দেন 1 হ'ব মানে ট্ৰান্সমিছিবিলিটি একতকৈ কম হ'ব এতিয়া আমাৰ কি দিছিলে কুৱেশ্যনটোত দিছ ইজ এ ইন ভাইব্ৰেশ্যন আইচলেশ্যন চিষ্টেম ইফ ওমেগা বাই ওমেগা এন ইজ লেছ দেন 2 লেছ দেন ৰুট 2 তো নহয় হয়নে লেছ দেন 2 হে কৈছে তো লেছ দেন ৰুট 2 কি হয় ৰুট 2 তো টুতকৈ সৰু হ'ব নে ৰুট 2 ভেলুটো কিমান হ'ব 1.4 চামথিং কিবা এনেকৈ আছিলে নে 2 নহয় মুঠতে তো আমাৰ 2তকৈ সৰু বুলিয়ে কৈছে ৰুট 2তকৈ সৰু বুলি কৈছে জানো নাই কোৱা নহয় তো সেইকাৰণে আমাৰ ট্ৰান্সমিছিবিলিটি উইল বি ট্ৰান্সমিছিবিলিটি কিমান হ'ব ট্ৰান্সমিছিবিলিটি আমাৰ একতকৈ বেছি হ'ব মানে গ্ৰেটাৰ দেন ইউনিটি হ'ব গ্ৰেটাৰ দেন ইউনিটি মানে একতকৈ বেছি হ'ব এইটো এক লিখিছোঁ দেই তাৰপিছত নেক্সটটো কি দিছে হুইচ অফ দ্য গিভছ এন ইনকাৰেক্ট ৰিলেশ্যনছ অফ ৰিভাৰ্বেশ্যন এইটো অপশ্যনকেইটাই নল'লোঁ বাৰু এইটো মই চাই কিনে দিম বাৰু কি আছিলে অপশ্যনকেইটা তাৰপিছত আহিলে আমাৰ দ্য ৰেজিষ্টেঞ্চ অফ এ মেটেৰিয়েল টু ইলাষ্টিক ডিফৰ্মেশ্যন মানে কি এনেকৈ ছাপ'জ কি বস্তু এটাক টানিলা আৰু যেতিয়া তুমি টনাৰ ফ'ৰ্চটো এৰি দিছা সি আগৰ শ্বেপটো লৈ লৈছে হয়নে তেতিয়াহ'লে তাক কয় ইলাষ্টিক ডিফৰ্মেশ্যন মানে সি আগৰ শ্বেপটো ল'ব পাৰিছে খালি এটা লিমিটতকৈ যদি বেছি টানা তেতিয়াহ'লে সি অকণমান ঘূৰি আহিব খালি আগৰ একজেক্ট শ্বেপটোলৈ ঘূৰি নাহে তেতিয়াহ'লে কি ক'ম যে অকণমান ইলাষ্টিক ডিফৰ্মেশ্যন আছে খালি তাতে প্লাষ্টিক ডিফৰ্মেশ্যনো আছে মানে পাৰ্মানেণ্ট ডিফৰ্মেশ্যনো হৈ গৈছে খালি বস্তু এটাই যে বাধা দিয়ে যিকোনো এটা বস্তু এটা বাধা দিয়ে ইয়াক টানিলে ই দীঘল হোৱাৰ পৰা বাধা দিয়ে তাক কি কয় বস্তুটোৰ ষ্টিফনেছ বুলি কয় ষ্টিফনেছটো কি হয় ৰেজিষ্টেঞ্চ টু ইলাষ্টিক ডিফৰ্মেশ্যন মানে ইলাষ্টিক ডিফৰ্মেশ্যনৰ পৰা যোনটো বাধা দিয়ে সেইটো কি বুলি কয় ষ্টিফনেছ এতিয়া দিছে কি আনডেম্পড নেচাৰেল of single degree of freedom if the stiffness of one or more is increased এটা আনডেম্পড বুলি কৈছে আনডেম্পড মানে কি একো ধৰণৰ বাধা হয়নে একো ধৰণৰ বাধা নাই আৰু নেচাৰেল ফ্ৰিকুৱেঞ্চি মানে ফ্ৰী ভাইব্ৰেশ্যন হ'ব নেচাৰেল ফ্ৰিকুৱেঞ্চি মানে কি জানো আমি ফ্ৰী ভাইব্ৰেশ্যন হ'ব আৰু আনডেম্পড মানে বাধা নাই একো হ'ল নাই ছিংগল ডিগ্ৰী অফ ফ্ৰীডম মানে অকল সি এটা ছাইডে সি ভাইব্ৰেট কৰিব পাৰিব হয় এক্সত চিধা চিধিকৈ যাব পাৰিব নহ'লে ৱাইত সি চিধা চিধিকৈ যাব পাৰিব মানে ট্ৰান্সলেট কৰিব পাৰিব বা জেডত ট্ৰান্সলেট কৰিব পাৰিব বা এক্সত ঘূৰিব পাৰিব বা ৱাইত ঘূৰিব পাৰিব বা জেডত ঘূৰিব পাৰিব হয়নে 6টা ডিগ্ৰী অফ ফ্ৰীডম থাকে 3Dত 6টা ডিগ্ৰী অফ ফ্ৰীডম থাকে এক্সত চিধা চিধিকৈ যোৱা প্লাছত বা মাইনাছত ৱাইত চিধা চিধিকৈ যোৱা প্লাছত বা মাইনাছত জেডত চিধা চিধিকৈ যোৱা প্লাছত বা মাইনাছত বা এক্সত ৰোটেশ্যন প্লাছ ক্লকৱাইজ অৰ এণ্টি ক্লকৱাইজ ৱাইট ৰোটেশ্যন ক্লকৱাইজ অৰ এণ্টি ক্লকৱাইজ বা জেডত ৰোটেশ্যন ক্লকৱাইজ অৰ এণ্টি ক্লকৱাইজ খালি ইয়াত 1 ডিগ্ৰী অফ ফ্ৰীডম ছিষ্টেম কৈছে মানে অকল এটা ডিগ্ৰী অফ ফ্ৰীডম সি অকল এটা মোশ্যন কৰিব পাৰিব আৰু কি কৈছে ইয়াতে ষ্টিফনেছটো বঢ়ালে সাধাৰণতে কি হয় ফ্ৰিকুৱেঞ্চি বাঢ়ে তো আমাৰ কি হ'ব ইয়াতে ষ্টিফনেছটো বঢ়াইছে আৰু সেইকাৰণে কি হ'ব ফ্ৰিকুৱেঞ্চি উইল ইনক্ৰিজ জনা শুনা কথা এতিয়া যদি কি হয় বস্তু এটা ষ্টিফনেছ মানে কি ষ্টিফনেছ মানে ইলাষ্টিক ডিফৰ্মেশ্যনৰ পৰা দিয়া বাধাটোকে হৈছে ষ্টিফনেছ আৰু সি যদি বেছি ষ্টিফ হৈ গৈছে মানে কি হৈছে সি বেছি নেচাৰেল ফ্ৰিকুৱেঞ্চি আমি আৰু বঢ়াব লাগিব তেতিয়াহে সি ভাইব্ৰেট কৰিব নহ'লে সি ভাইব্ৰেট নকৰে হয়নে ষ্টিফ হৈ গ'ল আগতকৈ যদি বস্তু এটা ঢিলা হয় তেতিয়াহে সি সহজে ভাইব্ৰেট কৰে হয়নে যদি ষ্টিফ হৈ গ'ল ষ্টিফনেছটো বঢ়াই লৈ ইলাষ্টিক ডিফৰ্মেশ্যনে বাধা দিব পাৰিছে তেতিয়াহ'লে কি হ'ব আমি ফ্ৰিকুৱেঞ্চিটো বঢ়াব লাগিব ফ্ৰিকুৱেঞ্চি উইল ইনক্ৰিজ দেন অনলি ইট উইল ভাইব্ৰেট তেতিয়াহে সি ভাইব্ৰেট কৰিব হয়নে তো ফ্ৰিকুৱেঞ্চি উইল ইনক্ৰিজ ষ্টিফনেছ বঢ়ালে ফ্ৰিকুৱেঞ্চি বঢ়াব লাগিব নেচাৰেল ফ্ৰিকুৱেঞ্চি
in a spring mass system, which of the following force is not considered? Spring mass system or damping force? In spring mass system, which of the force is not considered? In spring mass system, damping force is not considered. Damping force to amar dhora nohoy honle not considered. Dhaka di disu damping force hol fn mane ki natural frequency. fn mane hoise amar natural frequency. fn mane hoise amar natural frequency. Ite ami kiba bostu eta sai lesu roba. Ite amar fn mane ki hoise fn mane hoise amar natural frequency. Okay, to so numerical das numerical so agore ami bostu eta man salo. Okay, एक second. Okay. Ite hele amar ki natural frequency bikhoy salo ami. Okay. Ite hele amar natural frequency keneke ulai etu salo. Natural frequency. Natural frequency to amar omega n di likha hoy ba fn di likha hoy hone duita natural frequency bujay omega n natural frequency bujay aru fn amar ki bujay natural frequency bujay ite amar kuntu ki hoy bhalke salo eta natural frequency omega n keneke ulai under root of k by m kori kine hone under root of k by m korile mate amar ki hobo amar ki ulai under root of k by m korile mate amar natural frequency ulai khali natural frequency to ki hot labo natural frequency to labo amar radian per second ot labo eto hoise amar natural frequency khali natural frequency to ki labo under root of k by m eta k mane hoise amar ki stiffness aru m mane hoise amar mass eto ki hot labo e omega n to amar radian per second ot labo khali amar answer bor sadarante hertz ot dia thake hone natural frequency to hertz ot ulabole fn to ulabole fn mane hoise natural frequency per khali eto hertz ot ulabole ki kobole ei omega n jonto ulale tak amar 2 pi re হরণ কৰি বলিব 2 pi re হরণ কৰি দিয়াৰ লগে লগে আমাৰ কি হৈ যাব হাৰ্টছ লৈ যাব ওকে তো এতিয়া আমি কোৱেশ্চনটো আনসাৰ কৰিব পৰাকে হৈ গলো তো আমাৰ দি আছে কি দি আছে এটা স্প্ৰিং মাছ দি আছে মাছ 5 কেজি সাসপেন্ডেড মাছটো ইমান দি আছে m দি আছে 5 কেজি মাছ কিমান দি আছে মাছ দি আছে আমাৰ 5 কেজি stiffness kiman di ase stiffness di ase 46 kilonewton per meter etu kilo di ase ane kilo dia thoka karone ami stiffness to 46 to 1000 e purun kolibo libo newton per meter libo libo 46 1 2 3 inte newton per meter lagol hone stiffness ki lagol 46000 mane tar bisor ahile amar ki is fitted between the mass and the support with a damping ratio to amar is zeta form if symbol le likhe damping ratio to ki hoise damping ratio or damping ratio kiman di ase 0.3 ita ami etu solve korim okay তো এটা আমাৰ কি দিয়া আছে আমাৰ দিয়া আছে মাছ তো দিয়া আছে 5 কেজি তাৰ পিছত আমাৰ কিমান দিয়া আছে ওমেগা n উলিয়ালো প্ৰথমে আমি নেচাৰেল ফ্ৰিকোয়েন্সি উলিয়াব লাগে নেচাৰেল ফ্ৰিকোয়েন্সি কেনে উলিয়াম ওমেগা n কৰি কেনে উলিয়াম ওমেগা n কৰি কেনে কি কৰিলো ওমেগা n কৰি দিয়াৰ লগে লগে আমাৰ ফৰ্মুলাটো কি আছিল আন্ডাৰ ৰুট অফ k by m ওপৰত স্প্ৰিং ফোৰ্স ওপৰত ষ্টিফনেস তলত মাছ ষ্টিফনেসটো কি আছিল 46123 কিলো নিউটন পাৰ মিটাৰ আসলে না এটো আমি নিউটন লে আনিবলে আমি কিলোটো কাৰণে 1000 এ পন কৰিলো তলত কিমান আহিব মাছটো কি হৰিব মাছটো 5 কেজি হৈ যোৱাৰ লগে লগে হৰণ কৰি চাবা আৰু ৰুট ওভাৰটো খুলিলে কিমান লাভ তোমাৰ এটো লাভ 95.92 লাভ এটো খালি কি হল লাভ ৰেডিয়ান পাৰ সেকেন্ডত লাভ মানে ৰেডিয়ান পাৰ সেকেন্ডত লাভ এই ৰেডিয়ান পাৰ সেকেন্ডটোকে আমি আকৌ ফ্ৰিকোয়েন্সিটো কি দিয়া আছে আমাৰ হাৰ্টছত দিয়া থাকে হনে তো হাৰ্টছত দিয়া থাকিব কাৰণে ইনিশিয়াল ফ্ৰিকোয়েন্সি উলিয়াবলৈ কি হ'ব ওমেগা n টো আমাৰ 2 পাই ৰে হৰণ কৰিব লাগিব 2 পাই ৰে হৰণ কৰি দিয়াৰ লগে লগে কি হ'ব
95.92 divided by 2 into 3.14 pi value 3.14 হয় নে তো এটো ওলাব আমাৰ 15.26 হাৰ্টজ মান ওলাব আনসাৰ হ'ব 15.26 হাৰ্টজ ওকে তাৰপিছত আহিলে আমাৰ নেক্সট আমাক সুধিছে হোৱাট ইজ দ্য নৰ্মেল ষ্টিফনেছ ফেক্টৰ ইন এনচিছ এতিয়া আমি এনচিছৰ কথা কিছুমান জানোৱে যেনেকৈ আমাৰ এনচিছত যে যোনটো ডিফল্ট মেটেৰিয়েল থাকে কি হয় ডিফল্ট মেটেৰিয়েলটো আমাৰ কি থাকে এছ এছ থাকে মানে ষ্ট্ৰাকচাৰেল ষ্টিল থাকে তাৰপিছত আমাৰ এনচিছৰ মডেল হওক বা তোমাৰ আৰু কি কি আছিলে মেটেৰিয়েল চিলেকশ্যনৰ কাৰণে ক'ত আছিলে ইঞ্জিনিয়াৰিং ডাটা আছিলে হয়নে তাৰপিছত আমি কি কৰোঁ জমেট্ৰি এড কৰি গোটেই মেথ জেনেৰেট কৰোঁ সেইখিনি আছিলে হয়নে ৰিজাল্ট পাওঁ তো ঠিক তেনেদৰে এনচিছত কিছুমান ডিফল্ট বস্তু আমি যেনেকৈ মনত থ'ব লাগে যেনেকৈ ডিফল্ট মেটেৰিয়েল হিচাপে ষ্ট্ৰাকচাৰেল ষ্টিল থাকে হয়নে তো ঠিক তেনেদৰে এনচিছত যোনটো ষ্টিফনেছ ফেক্টৰ নৰ্মেল ষ্টিফনেছ ফেক্টৰটো কিমান থাকে 0.01 পৰা আমাৰ কিহৰ ভিতৰত থাকে 1.0 ভিতৰত থাকে 0.01 তো নৰ্মেল ষ্টিফনেছ ফেক্টৰ ইন এনচিছ বুলি দিলে কি হ'ব নৰ্মেল ষ্টিফনেছ ফেক্টৰ ইন এনচিছ দিলে মতে 0.01 to 1.0 এতিয়া আমাৰ ষ্টিফনেছটো কেনেকৈ কেলকুলেট কৰা হয় ষ্টিফনেছটো কেলকুলেট কৰা হয় য়াংছ মডুলাছেদি তো য়াংছ মডুলাছৰ সহায়ত কি কৰা হয় যিকোনো এটা মেটেৰিয়েলৰ ষ্টিফনেছটো কেলকুলেট কৰা হয় আৰু য়াংছ মডুলাছ মানে কি আছিলে য়াংছ মডুলাছ মানে আছিলে ইখন পেজত লিখিছোঁ য়াংছ মডুলাছ মানে কি আছিলে য়াংছ মডুলাছ মানে কি লংগিটিউডিনেল ষ্ট্ৰেছ বাই লংগিটিউডিনেল ষ্ট্ৰেইন য়াংছ মডুলাছ মানে কি আছিলে লংগিটিউডিনেল ষ্ট্ৰেছ বাই longitudinal strain longitudinal stress by longitudinal strain মানে তোমাৰ অপচনত থাকিব পাৰে বাই ডিভাইডিং মানে হৰণ কৰিছো মানে কি হয় longitudinal stress by strain longitudinal stress of strain এৰ হৰণ কৰি কেনে আমি কি পাম য়াংছ মডুলাছ পাম আৰু এই য়াংছ মডুলাছটোৱে আমাৰ যিকোনো এটা মেটেৰিয়েলৰ ষ্টিফনেছটো দিয়ে হয়নে তো আমাৰ কি হৈছিলে প্ৰথম আহিলে আমাৰ এনচিছত নৰ্মেল ষ্টিফনেছৰ ফেক্টৰটো কিমান আছিলে এনচিছত নৰ্মেল ষ্টিফনেছৰ ফেক্টৰটো আছিলে আমাৰ 0.01 পৰা 0.01 পৰা 1 ভিতৰত আৰু ষ্টিফনেছ কেনেকৈ কেলকুলেট কৰোঁ য়াংছ মডুলাছৰ থ্ৰুৱেদি কেলকুলেট কৰোঁ আৰু তাৰ ভেলুটো আছিলে আমাৰ কিমান আছিলে লংগিটিউডিনেল ষ্ট্ৰেছ ডিভাইডেড বাই লংগিটিউডিনেল ষ্ট্ৰেইন আৰু য়াংছ মডুলাছৰ ইউনিটটো কি আছিলে পাস্কেল মানে পাস্কেল এইটো এছ আই ইউনিট হয় এছ আই ইউনিট পাস্কেল বা ইয়াক নিউটন পাৰ মিটাৰ স্কোৱাৰ বুলি লিখিব পাৰি তাৰপিছত আহিলে আমাৰ হোৱাট ইজ দ্য ফৰ্মুলা ফৰ নেচাৰেল ফ্ৰিকুৱেঞ্চি অফ আ স্প্ৰিং মাছ ছিষ্টেম এতিয়া এটা বস্তু মনত থবা নেচাৰেল ফ্ৰিকুৱেঞ্চিৰ ফৰ্মুলাটো হৈছে ওমেগা এন ইজ ইকুৱেল টু আণ্ডাৰ ৰুট কে বাই এম হৈছে আমাৰ নেচাৰেল ফ্ৰিকুৱেঞ্চিৰ ফৰ্মুলা খালি স্প্ৰিং মাছ ছিষ্টেমৰ ক্ষেত্ৰত কি হ'ব স্প্ৰিং মাছ ছিষ্টেমত আণ্ডাৰ ৰুট কে বাই এম নহয় স্প্ৰিং মাছ ছিষ্টেমৰ ক্ষেত্ৰতহে নেচাৰেল ফ্ৰিকুৱেঞ্চিৰ ফৰ্মুলা ডাইৰেক্ট কে বাই এম মানে কে হৰণ এম কৰিলে মতে আমাৰ স্প্ৰিং মাছ ছিষ্টেমৰ ক্ষেত্ৰত নেচাৰেল ফ্ৰিকুৱেঞ্চি পাই যাবা কে ডিভাইডেড বাই এম ইয়াতে কে হৈছে আমাৰ ষ্টিফনেছ অফ দ্য স্প্ৰিং আৰু এম মানে হৈছে আমাৰ মাছ যোনটো মাছ স্প্ৰিংডালৰ এণ্ডত লাগি থাকিব এনে কৰি সাপোজ কি কে ষ্টিফনেছ হৈছে আৰু এমটো হৈছে মাছ হ'ল তাৰপিছত নেক্সট দিছে কি ডাজ হায়াৰ ষ্টিফনেছ মিনছ হায়াৰ ফ্ৰিকুৱেঞ্চি এইটো আমি পঢ়িছিলোঁ নে ষ্টিফনেছটো বাঢ়িলে কি হ'ব বেছি ফ্ৰিকুৱেঞ্চিত মানে হায়াৰ নেচাৰেল ফ্ৰিকুৱেঞ্চিত ভাইব্ৰেট কৰিব হয়নে তো ডাজ হায়াৰ ষ্টিফনেছ মিনছ হায়াৰ নেচাৰেল ফ্ৰিকুৱেঞ্চি এইটো কি হ'ব হায়াৰ নেচাৰেল ফ্ৰিকুৱেঞ্চি মানে য়েছ এইটো কি হ'ব আনচাৰটো হ'ব য়েছ মানে হায়াৰ ষ্টিফনেছ বাঢ়িলে মানে নেচাৰেল ফ্ৰিকুৱেঞ্চি বাঢ়িব মানে হায়াৰ ফ্ৰিকুৱেঞ্চি এতিয়া দিছে আমাৰ কি
stiffness of a material depends on কিবা আমাৰ stiffness কিহৰ ওপৰত ডিপেন্ড কৰে stiffness সাধাৰণতে কেইটামান বস্তুৰ ওপৰত ডিপেন্ড কৰে stiffness কিহৰ ওপৰত ডিপেন্ড কৰে মেটেৰিয়েল প্ৰপাৰ্টিৰ ওপৰত ডিপেন্ড কৰে মানে মেটেৰিয়েলটো কি হয় কিমান দীঘল তাৰ সাইজটো কিমান হেনুকাবৰ ওপৰত ডিপেন্ড কৰে মেটেৰিয়েল প্ৰপাৰ্টিৰ ওপৰত আৰু stability of the problem or system মানে কেনেকুৱা পজিশনত তাক ৰখা হৈছে বা কেনেকুৱা সিস্টেমত ই আছে তাৰ ওপৰত ডিপেন্ড কৰে stability of the problem or system RFA মানে কি RFA এৰ ফুল ফৰ্মটো হৈছে RFA মানে হৈছে আমাৰ resonance frequency analysis RFA মানে কি RFA মানে হৈছে আমাৰ resonance frequency analysis RFA মানে কি হৈছে RFA মানে হৈছে আমাৰ resonance frequency analysis আৰু ইয়াত কি কৰে মানে কোনটো ফ্ৰিকুৱেন্সিত ৰেজনেন্স হ'ব হেতু ষ্টাডি কৰা হয় RFA resonance frequency analysis so আৰু resonance মানে কি resonance হৈছে আমাৰ এটো ফ্ৰিকুৱেন্সি যেটো ফ্ৰিকুৱেন্সিত আমাৰ amplitude of vibration মানে যেটো ফ্ৰিকুৱেন্সিত ভাইব্ৰেট কৰে বস্তুটা হে amplitude of vibration টো maximum হ'ব resonance কি হ'ব highest amplitude of vibration হ'ব আৰু লাষ্টটো ৰেজনেন্স কি ধৰণৰ থাকে ৰেজনেন্স সাধাৰণতে দুই ধৰণৰ থাকে এটা থাকে পজিটিভ ৰেজনেন্স আৰু এটা থাকে নেগেটিভ ৰেজনেন্স এন্ড the positive resonance মানে কি suppose কি বস্তু এটা এনেকে ভাইব্ৰেট কৰি আছে হয়নে তাকে জানিবা তুমি সেম বস্তু এটাক আৰু এটা সিস্টেমৰ লগত কানেক্ট কৰিলা যেটো এনেকে ভাইব্ৰেট কৰিছে হয়নে মানে ইহতৰ ইতে ই জিমানত হাইয়েস্ট ভাইব্ৰেট কৰে কেটা টাইমতে ইউ হাইয়েস্ট ভাইব্ৰেট কৰে হয়নে তেতিয়া কি হৈছে ৰেজনেন্স হৈ গৈছে দুইটা একে লগতে হাইয়েস্ট পিক কিটা পাইছে এটো হৈছে পজিটিভ ৰেজনেন্স তেতিয়া ওভাৰঅল ভাইব্ৰেচনটো আৰু বাঢ়ি যাব হয়নে আৰু কৌখ হ'ব এটো অলৰেডি মানত ভাইব্ৰেট কৰি আছিল সেম টাইমতে আৰু ভাইব্ৰেচন দি দিলা তেতিয়া আৰু বেছি হ'ব হয়নে তো হেনকাটো ক্ষেত্ৰত তাক কয় পজিটিভ ৰেজনেন্স আৰু নেগেটিভ ৰেজনেন্স সাপোজ কি এটো টাইম এটো জিহত পিকত গৈছে এটো ড্ৰপ হৈছে পিক ড্ৰপ খালি ইটো ক্ষেত্ৰত অপোজিট এটো এট তলত এটো ওপৰত এটো এট তলত এটো ওপৰত এনেকুৱা গৈছে হয়নে তেতিয়ালে কি হ'ব ই যেতিয়া হাইয়েস্ট পইণ্টত গৈছে ই তেতিয়া লোৱেষ্ট পইণ্টত গৈছে তো তেতিয়াহলে ওভাৰঅল ভাইব্ৰেচনটো কি হ'ব বেলেন্স হৈ যাব কমি যাব হয়নে এটো আমাৰ কি বুলি কয় নেগেটিভ ৰেজনেন্স তো ৰেজনেন্স দুই ধৰণৰ পজিটিভ ৰেজনেন্স আৰু নেগেটিভ ৰেজনেন্স পজিটিভ ৰেজনেন্স যেতিয়া ওভাৰঅল এম্প্লিটিউডটো বাঢ়িব আৰু নেগেটিভ ৰেজনেন্স যেতিয়া ওভাৰঅল এম্প্লিটিউডটো মানে যিমান ভাইব্ৰেট কৰে হেতু কমিব The next question. The mechanical structure, it can be described as a sensitivity to a certain vibration frequency. Sensitivity to a certain vibration frequency কি বুলি কয় আমাৰ কি হয় ৰেজনেন্স মানে কি হ'ব এনেকুৱা এটা ফ্ৰিকুৱেন্সি এই ফ্ৰিকুৱেন্সিত লৈ সেনসিটিভ মানে কি হ'ব এটা সাপোজ কি মানুহজন সেনসিটিভ বুলি ক'লে কিবা এটা কথাক লৈ সাপোজ কি কোনোবা মানুহজন আছে তেওঁ তুমি কোনোবা এটা বিশেষ নামত মাতিলে মতে মানুহজনে বেয়া পায় মানে সেই কথাটোলৈ তেওঁ সেনসিটিভ হয় সেই বুলি মাতিলে মতে তেওঁ খং উঠি যায় ঠিক তেনেদৰে এটা সাৰ্টেন ফ্ৰিকুৱেন্সিত বস্তু এটা সেনসিটিভ মানে কি হ'ব সেই ফ্ৰিকুৱেন্সিটো পোৱাৰ লগে লগে হি বহুত বেছিকে ভাইব্ৰেট কৰিব মানে হাইয়েস্ট আইদাৰ টু হাইয়েস্ট হ'ব পজিটিভ ৰেজনেন্সৰ ক্ষেত্ৰত বা তাৰ কম হ'ব আগতে যিমান হেপি আছিল বোলে তাত অলপ দুখী হৈ যাব তেতিয়া নেগেটিভৰ ক্ষেত্ৰত তো হেনকাটো কি বুলি কয় ৰেজনেন্স তো কি এটা মেকানিক্যাল স্ট্ৰাকচাৰ ইট ক্যান বি ডিসক্রাইবড এজ সেনসিটিভিটি ইন আ মেকানিক্যাল স্ট্রাকচার it can be described as sensitivity to a certain vibration এটো কি হ'ব ৰেজনেন্স ফ্ৰিকুৱেন্সি তাৰপিছত নেক্সট দিছে আমাৰ ৰেজনেন্স ফ্ৰিকুৱেন্সি অফ আ স্ট্ৰাকচাৰ is the frequency at which the structure will vibrate at its কি হ'ব maximum যদি আনসাৰত maximum থাকে maximum হ'ব বা highest বুলি থাকিলে highest হ'ব আমাৰ কি হ'ব ৰেজনেন্স ফ্ৰিকুৱেন্সি কি হৈছে ৰেজনেন্স ফ্ৰিকুৱেন্সি হৈছে এনেকুৱা এটা ফ্ৰিকুৱেন্সি যেটো ফ্ৰিকুৱেন্সিত বস্তুটোৰ ভাইব্ৰেচনটো কি হ'ব ভাইব্ৰেচনটো হাইয়েস্ট হ'ব হয়নে মানে এম্প্লিটিউড অফ ভাইব্ৰেচনটো হাইয়েস্ট হ'ব মই কৈছিলো না ৰেজনেন্স ফ্ৰিকুৱেন্সিতে হৈছে এনেকুৱা এটা ফ্ৰিকুৱেন্সি যেটো ফ্ৰিকুৱেন্সি পোৱাৰ লগে লগে বস্তুটো আটাইতকৈ বেছিকে ভাইব্ৰেট কৰিব মানে এম্প্লিটিউড অফ ভাইব্ৰেচনটো আটাইতকৈ হাইয়েস্ট হ'ব তো এটো কৈছে the resonance frequency of a structure is the frequency at which the structure will vibrate with its highest amplitude or
maximum amplitude. The resonance to confirm kora technique eta ki impact test. Impact test by yak ki boli koy model impact test boli koy. এই impact test to বা model impact test to কি কৰা হয় resonance to confirm কৰিলে মানে resonance হৈছে নে নাই হোৱা হেতু চাবলৈ আমাৰ impact test বা model impact test কৰা হয়. Model impact test or impact test is used to confirm resonance. What is the unit of resonance? Resonance unit ki? Resonance unit to hertz se hoy. Resonance ki hoy? Resonance hoise enukwa eta frequency g2 frequency aret ko besi vibration hobo hone amplitude or vibration hobo. তো এটা ফ্রিকোয়েন্সি যেটা ন্যাচারাল ফ্রিকোয়েন্সি যেহেতু ইউনিট হার্টজ হয় এখানে রেজোনেন্সৰ ইউনিটও হার্টজে হ'ব তাৰপিছত আহিলে আমাৰ হাউ মেনি ৰিজিড বডি মোডস আৰ দেয়াৰ কেটা ৰিজিড বডি মোডস আছে টোটাল 6টা 6 ৰিজিড বডি মোডস তো মোডস মানে কি পঢ়িছিলো মোড মানে পঢ়িছিলো যে কি এটা আমাৰ পঢ়িছিলো যে কি ন্যাচারাল ফ্রিকোয়েন্সি কি হৈছে এটা প্ৰত্যেকটো বস্তু বা ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত এনেকুৱা এটা নেচাৰেল ফ্ৰিকুৱেন্সি থাকে যেটো নেচাৰেল ফ্ৰিকুৱেন্সিত বস্তুটো ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰে হেতুকে সেই বস্তুটোৰ মোড বুলি কয় এটা কিমান ধৰণৰ আমাৰ ভাইব্ৰেচন হ'ব পাৰে হয় হি এক্সত পজিটিভত যাব পাৰে বা নেগেটিভত যাব পাৰে হেতু এটা ওয়াইড পজিটিভতলে মুভ কৰিব পাৰে বা নেগেটিভলে মুভ কৰে হেতু এটা জেডত পজিটিভলে মুভ কৰিব পাৰে বা নেগেটিভলে মুভ কৰিব পাৰে হেতু এটা তিনটা হল মানে এক্সত ট্ৰান্সলেশন ওয়াই ট্ৰান্সলেশন জেডত ট্ৰান্সলেশন তিনটা হৈ গল তাৰপিছত ই এক্সত ক্লকৱাইজ কৰিব পাৰে বা এন্টি ক্লকৱাইজ কৰিব পাৰে এটা ওয়াইড এন্টি ক্লকৱাইজ কৰিব পাৰে বা এন্টি ক্লকৱাইজ কৰিব পাৰে দুটা জেডত ক্লকৱাইজ কৰিব পাৰে বা এন্টি ক্লকৱাইজ কৰিব পাৰে তিনটা তো টোটাল কেটা হৈ গল 6টা তিনটা ট্ৰান্সলেশন আৰু তিনটা ৰোটেশন তো 3D অবজেক্ট এটা 3D অবজেক্ট এটাৰ মোড ৰিজিড বডি মোড 6টা থাকিব পাৰে আৰু 2D হলে মতে কি হ'ব পাৰে এক্সত প্লাস মাইনাস যাব পাৰে ওয়াইড প্লাস মাইনাস যাব পাৰে আৰু জেড এক্সিছৰ ৰেসপেক্টত ঘূৰিব পাৰে তো আমাৰ 3D ক্ষেত্ৰত দুটা ট্ৰান্সলেশন আৰু এটা ৰোটেশন তো টোটাল ৰিজিড বডি মোডস কেটা থাকে 6টা ৰিজিড বডি মোড তাৰপিছত কি হলে আমাৰ হোৱাট ইজ দ্য ফ্ৰিকুৱেন্সি অফ আ ৰিজিড বডি মোড এটা ৰিজিড বডি মোড মানে কি হ'ব ৰিজিড বডি মানে কি হ'ব ৰিজিড বডি মানে কি হ'ব ডিফৰ্মেশন নহয় হনে ৰিজিড বডি মানে ডিফৰ্মেশন নহয় তো ডিফৰ্মেশন নহয় যেতিয়া আমাৰ কি হ'ব ফ্ৰিকুৱেন্সি কিমান হ'ব 0 হ'ব তো এটো মনত থবা যে কি ফ্ৰিকুৱেন্সি অফ ৰিজিড বডি মোড কিমান হয় ফ্ৰিকুৱেন্সি অফ ৰিজিড বডি মোড 0 হয় next how many equation of equilibrium rigid body for rigid body are there in 3 dimension 3D এটো বুঝলে আমি 3D ত কেটা আসলে তিনটা translation and 3 rotation so total কেটা আছে total কেটা equilibrium equation থাকিব total 6 তো ইয়াৰ আনসার কি হ'ব 6 কেলে তিনটা ট্রান্সলেশন x প্লাস মাইনাস y প্লাস মাইনাস z প্লাস মাইনাস মুভ কৰিব পাৰে x rotate কৰিব পাৰে clockwise anti clockwise y rotate কৰিব পাৰে clockwise anti clockwise বা z rotate কৰিব পাৰে clockwise anti clockwise তো টোটাল কেটা হ'ব 6টা ইকুইলিব্ৰিয়াম ইকুৱেশ্যন পাম তাৰপিছত আহিলে আমাৰ a deflection pattern associated with particular model frequency is called as mode shape মানে এটা definite model frequency মানে এটা frequency বস্তু এটা যে কেনেকে বেকাবেকি হৈছে বা ডিফ্লেক্ট হৈছে হেতু কি বুলি কয় মোড শেপ বুলি কয় আৰু মোড শেপ কি হয় এটা ডিফ্লেকশন প্যাটার্ন হয় তো ডিফ্লেকশন প্যাটার্ন থাকিলে এটো কি হ'ব মোড শেপ হ'ব হনে মানে কেনেকে বেকাতে আছে হয় এনে কেনেকে হৈছে নে নেকে হৈছে নে নেকে হৈছে হনে হেবো হৈছে মোড শেপ তাৰপিছত নেক্সট দিছে কি why mode shapes are used কিয় mode shape খিনি আমাৰ কি কাৰণে ইউজ কৰা হয় তো mode shape খিনি আমাৰ কি কাৰণে ইউজ কৰা হয় mode shape খিনি আমাৰ মানে বস্তুটো কেনেকে বেকাটেৰা হৈছে বা কেনেকে মুভ কৰিছে বা কেনেকে ভাইব্ৰেট হৈছে হেতু আমি চাবলৈ ইউজ কৰো হনে তো আমাৰ স্ট্ৰাকচাৰাল ডাইনামিক্সৰ কাৰণে ডাইনামিক্স মানে কি মুভমেন্টৰ কথা চাইছো মানে স্ট্ৰাকচাৰাল ডাইনামিক্স মানে স্ট্ৰাকচাৰটো কেনেকে মুভ কৰিছে বা ভাইব্ৰেট কৰিছে হেতু আমি চাও মানে তো স্ট্ৰাকচাৰাল ডাইনামিক্সৰ কাৰণে ইউজ কৰা হয়
মোড শ্বেপছ আৰ ইউজড ফৰ কি হ'ব ষ্ট্ৰাকচাৰেল ডাইনামিক্স তাৰপিছত এইটো এটা মোড শ্বেপৰ চিম্বল দিয়া আছে আইডেণ্টিফাই হুইচ টাইপ অফ মোড অফ চিম্বল দ্য ফলোয়িং ইজ গিভেন মানে কেনেকুৱা ধৰণৰ মোডৰ দিছে হয়নে এইটো কি হৈছে এইটো তোমাৰ চোৱা কি নিচিনা হৈছে ভিটো নিচিনা হৈছে হয়নে ভিটো নিচিনা হৈছে এইটো আমাৰ কি হয় ভি শ্বেপড এইটো মোড শ্বেপটো কি হয় ভি নেক্সটটো কি হৈছে নেক্সটটো কেনেকৈ গৈছে এনেকৈ গৈছে আৰু এনেকৈ গৈছে এইটো কি হয় ডাব্লিউ শ্বেপ চালেই গম পাই যাম কেনেকৈ গৈছে ভালকৈ আঁকি দিছোঁ আগৰটো কেনেকৈ গৈছে ভি নিচিনা সেইটো কাৰণে ভি শ্বেপ এইটো কেনেকৈ গৈছে ডাব্লিউ নিচিনা তো এইটো ডাব্লিউ শ্বেপ নেক্সট আইডেণ্টিফাই হুইচ টাইপ অফ মোড অৰ চিম্বল চিম্বলটো কি হৈছে আমাৰ কি হৈছে এইটো কেনেকুৱা ধৰণৰ মোডৰ চিম্বল হয় বুলি কৈছে এতিয়া চোৱা এই গোটেইটোৰ ভিতৰত অকল এই পৰ্চনটোত হৈছে মানে কোনোবা লোকেল এৰিয়া এডোখৰতহে আমাৰ ডিফৰ্মেশ্যনটো বা ডিফ্লেকশ্যনটো দেখিছোঁ এইটো কি বুলি কয় এইটোক লোকেল মোড বুলি কয় লোকেল মোড গ্ল'বেল হোৱা হ'লে কি হ'ব এই গোটেইডোখৰতে দেখিলা হ'লে অকল এডোখৰত দেখিছা কাৰণে এইটো কি হৈছে লোকেল মোড হ'লনে তো এইখিনি আছিলে গোটেই চেপ্টাৰটোৰ যিমানখিনি থিয়ৰী আছে চব তো আৰু যদি কিবা বুজি নাপাওঁ মোক সুধিবা আৰু বাকীকেইটা আৰু মই বনাই দিম বাৰু তো এতিয়া মই ইয়াতে থিয়ৰীখিনি প্লাছ কুৱেশ্যন বেংকৰ কুৱেশ্যন গোটেইখিনি কভাৰ কৰি দিলোঁ তো অকল কুৱেশ্যন বেংকৰ কুৱেশ্যনখিনি তোমালোকে বুজি পোৱাটোৱে নহয় মানে কৰিব পৰাটোৱে নহয় বুজি পাব লাগিব চ' এইটো চালে মোৰ হিচাপত কুৱেশ্যনখিনিও পাৰিবা লগতে বুজিও পোৱা হ'ব তো অলপ ইফাল সিফালো যদি দি দিয়ে তথাপিও পাৰিবা ঠিক আছে দিয়া